গুড মৰ্ণিং গাইজ, মই চন্দন আপোনালোকৰ আগত পুনৰ এটা নতুন ভিডিঅ' লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে, বাট মই ভালে নাই। কাৰণ কিয়, যিটো গৰম দিছে সেই গৰমত ভালে থকাৰ প্ৰশ্নই নপৰে। গতিকে বৰ্তমান মই আছোঁ ৰঙিয়া, এই গৰমটো অলপমান কমৰ কাৰণে ৰঙিয়াত আহিছোঁ। আৰু ৰঙিয়াত গৰম নকমে, ৰঙিয়াৰ পৰা আৰু যাব লাগিব অলপ কিছু দূৰ। তো মোৰ লগত আছে বন্ধু হেমেন বনিয়া। তো আজি হেমেন বনিয়া মই এটা ঠাইত যাম, সেই ঠাইডোখৰ অলপমান ঠাণ্ডা, তাত গৈ কিনে দেখাম আপোনালোকক পৰিৱেশ তাৰে। তো আশা কৰোঁ আপোনালোক ভিডিঅ'টো চাব। সাংঘাতিক কথা এটা ক'লে, আপোনালোকে এই গাড়ীখন দেখা পাইছে না, স্কুটিখন, এই স্কুটিখনৰ ভিতৰত মস্ত এডাল বিষাক্ত সাপ সোমাই আছে। এতিয়া সাপডাল ক'ৰ পৰা সোমাইছে, কি সোমাইছে কোনো আকৌ গম পোৱা নাই, মুঠতে সাপডাল দেখা পাইছে। এতিয়া চেষ্টা কৰি আছে সাপডাল উলিওৱাৰ কাৰণে, ঘৰৰ পৰাও সাপডাল ওলাই অহা নাই। এই ফেইনেল মাৰিছে, কিবা মাৰিছে, বাৰী দি আপোনাৰ হানি দিছে, নাই সাপ নলয়ে নলয়। মালিকে কয় সাপ ওল, সাপে কৈ মই নলওঁ। আর সাপরও জায়গা দেখছি না রাইস, সুম জায়গা কত সুমাইছি। গতিকে স্কুটি টুটিবিলাক চলাব ভয় লাগা হয়েছে, কহয় কহয় পরা আহি কিনা সাপবিলাক সুমাই থাকে, কি করে কি নকরে, বড় দিগদার হয়েছে দিয়ক। এ দেখছি না, স্কুটি টুটি উল্টে পুল্টে ভুলতে গোটে এনে শেষ করছে, কিন্তু নাই সাপ নলয়ে নলয়। চকচুন কি হয় শেষত দেখি। ৰাইজ আমি সাপডালক ঘৰত পঠাই দিলোঁ দিয়ক। অলপ সাপডালে ভয় খাইছি, কাৰণ ইমান মানুহ পাইছি না দেখা, আৰু হাল্লা ঘুল্লা গোটেই মাহান পাইছি। গতিকে যি নহওক সি ঘৰত গেল, আমিও আমাৰ জাগাক লাগি আগবাঢ়লোঁ। গতিকে আহকচোন চাওঁ আৰু আগত কি কিবা সোমোই, আগত দেখি আৰু ক'ত কিবা সোমোই। তো বলক আমাৰ লগত, আপোনালোকেও আহক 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 আহক। এই আমি গ্ৰাছলেণ্ড আহি পালোঁ, খুবেই ভাল লগা জেগা, কিন্তু গৰম, যথেষ্ট গৰম। আপোনালোকে দেখিছে এইবিলাক সুন্দৰ ঠাই, সুন্দৰ জেগা। এই দেখিছে ইয়াতে ধুনীয়াকৈ গাড়ী আছে, গতিকে আপোনালোকে আহক আৰু ইয়াত যিটো ঠাণ্ডাৰ মনোমোহা পৰিৱেশ সেইটো উপভোগ কৰক। একদম ঘামত লুতুৰ পুতুৰ হৈ গৈছোঁ, অৱস্থা নাই। এইটো চাওক, দূৰ দূৰণিলে কি যিমানটো পায় সিমানটো ঘাঁহ, কি ক'ব, খুব ভাল, ধুনীয়া মনোমোহা দৃশ্য। আপোনালোকে আহক, গ্ৰীণলেণ্ডৰ উপভোগ কৰক, ভাল লাগিব। আৰু লগতে জন আছে আমাৰ কৃষ্ণ ভগৱান, আমাৰ কৃষ্ণ এখেত ইয়াৰে হয় লোকেল, তো আজি আহিছে আমাৰ লগত। তো আপুনি কি কয়, মোৰতো আৰু ক'বলগীয়া একোৱে নাই, মই ইয়াৰে মানুহ, মই এইখিনি জেগাখিনি কেনেকুৱা জানো বা ইয়াত কিমান মানুহ অহা যোৱা কৰে সেইখিনিও মই জানো। গতিকে আপোনালোকে আহক, আহি ভাল পাব, এবাৰ আহিলে আপোনালোকৰ যাবলৈ ইচ্ছা নাযাব, গতিকে আহকচোন।
এই সব কি সুন্দরকে গাড়ি আছে, এই গরমখন ইয়াতকে আর ভাল জায়গা কিনা আছে নাকি? আজি এইটো ভিডিও আজি এইখিনিতে শেষ কৰিম। আপোনালোকে ভিডিওটো চাই কিনে আপোনালোকে ভাল পাইছে, আৰু ভাল পাইছে যদি লাইক কমেন্ট আৰু ছাবস্ক্রাইব কৰি দিব। আৰু লগতে কৈ লওঁ, আপোনালোকে যেতিয়া নদীৰ পৰা আহিব না, তেতিয়া ইয়াতে এখন সৰু দোকান আছে, এই দোকানখনত আপোনালোকে সৰু সুৰাকৈ কিবা কিবি খাব পাৰিব, ঠিক আছে? বহুত কম দামত দিয়ে আৰু বহুত টেষ্টি বনায়। তো আজিলৈ এৰিছোঁ, জয় হিন্দ।